নমস্কাৰ বন্ধুসকল, সকলোকে মই ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু এই নতুন বছৰটো আপোনালোকৰ বাবে হৈ উঠক এক প্ৰেৰণাদায়ক নতুন আশাৰ আৰু ৰঙৰ এটা বছৰ। নমস্কাৰ বন্ধুসকল, মই প্ৰীত মাইণ্ড ফ্ৰেছ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আপোনালোকৰ বাবে সৰু মৰু এটা কাহিনী লৈ আহিছোঁ, যিটো কাহিনীৰ জৰিয়তে আপোনালোকে বুজি পাব যে কেনেদৰে মানুহৰ উন্নতিৰ পথত যিকোনো বস্তু কাঢ়ি থব পাৰে, বা কেনেদৰে এজন মানুহে বহুতকেইটা জীৱনৰ আশাৰ ৰঙনি মেলিব পাৰে। বন্ধুসকল, কাহিনীটো সম্পূৰ্ণ শুনিব, আশা কৰোঁ আপোনালোকৰ ভাল লাগিব। এটা গাঁও আছিল, গাঁৱত ভালেকেইটা পৰিবাৰ আছিল। ভালেকেইটা পৰিবাৰৰ ভিতৰত গাঁৱত এনেকুৱা এটা পৰিয়াল আছিল যি আটাইতকৈ দুখী পৰিয়াল। কিন্তু সেই পৰিয়ালত আটাইতকৈ কম মানুহ আছিল। এজন বুঢ়ী মা আছিল আৰু তিনিজন ভাই ককায়েক আছিল। বুঢ়ী মাজনী আৰু একেবাৰে বুঢ়া, যেনে তেনে ককাই ভাইহঁতৰ ভাত ৰান্ধি কিনে সিহঁতক দুমুঠি খাবলৈ দিয়ে আৰু ঘৰৰ যাৱতীয় যি কাম আছে সেইবোৰ কৰে। এতিয়া কথা হ'ল তিনিজন ভাই ককাই। তিনিজন ভাই ককাই নিৰ্দিষ্ট তেনেকুৱা কোনো কাম নাই। দ্বিতীয়জন আৰু সৰুজন অলপ পঢ়া লিখা হ'লেও বৰজনা একেবাৰে পঢ়া লিখা নহয়। যি কি নহওক, সিহঁতৰ আছিল এটা জাল। সেই জালেৰে তিনিজন ভাই ককাই মাছ মাৰে, মাছ বিক্ৰী কৰি কিনে আৰু যেনে তেনে চলে, আৰু মাছো সদায় পায় সদায় নাপায় তেনেকুৱা ধৰণৰ থাকে। এনেকৈ ৰঙালী বিহুৰ সময়ত এদিন তেওঁলোকৰ ঘৰত এজন অচিনাকি আলহী আহিল। তো মানুহে বিশ্বাস কৰে যে আলহী ভগৱানৰ সমান, সেই গতিকে সেই আলহীজনক তেওঁলোকে ৰাতিটো থাকিবলৈ দিয়ে। এতিয়া কথাটো হ'ল আলহীজনক খাবলৈ দিব কি, ঘৰত তেনেকুৱা বস্তু পাতি একো নাই, কাৰণ সিহঁতে গাঁৱত আটাইতকৈ দুখীয়া মানুহ হয়। আলহী আহিছে, তেওঁলোককতো তেওঁকতো সেইটো কথা বুজিব দিলে নহয়। সেই গতিকে তিনিজন ভাই ককাকে এটা বুদ্ধি পাঙিলে। বৰজনাই বুদ্ধি কৰিলে যে ওচৰত নিমন্ত্ৰণ আছে, তাত খাবলৈ গুচি যাব। দ্বিতীয়জনৰ পেট বিষ হ'ল, তেওঁ ৰাতিৰ আহাৰ নাকৰে। আৰু তৃতীয়জন মানে সৰু ভাইটিজনে আলহীৰ লগত খাবলৈ বহিল। কিন্তু আলহীৰ লগত খাবলৈ বহিলেও তেওঁক যদি মানে কিবা খোৱা বস্তু দিবলৈ যায়, তেতিয়াতো নালাগে নালাগে বুলি ক'ব। এনেদৰে আৰু ৰাতিৰ খোৱাটো সমাপ্তি কৰিলে। ৰাতি খোৱা হৈ যোৱাৰ পাছত সকলো টোপনি গ'ল। তাৰপিছত আলহী ভাবিলে, গোটেই কথাটো অনুভৱ কৰিছে, সিহঁতৰ মানে যিটো পৰিৱেশ, ঘৰৰ পৰিৱেশ চাই বা খোৱা বোৱা চাই গোটেই কথাটো তেওঁলোকে ভাবিলে। তাৰপিছত ওচৰতে ভাবোঁতে ভাবোঁতে সেই জালটো টঙা চাই পালে। তাৰপিছত আলহীজনে সকলো কথা ভালদৰে বুজি পালে যে সেই জালে হৈছে সিহঁতৰ কাল। সেইকাৰণে তেওঁ কি কৰিলে, সেই জালটো একেবাৰে কাটি ফালি পেলাই কেনে ৰাতিয়ে গুচি গ'ল। পাছদিনাখন সকলোৱে উঠি কিনে আলহী বিচাৰি পোৱা নাই, কিন্তু জালটোৰ এইটো অৱস্থা চাই কিনেতো সকলোৰ কান্দোন যে সিহঁতৰ একমাত্ৰ সম্বল আছিল সেই জালখন ঘৰখন চলাবলৈ। সেই জালখনো কোনোবাই আহি কিনে কাটি দিলে এতিয়া কি হ'ব? সিহঁতৰ কান্দোন শুনি ওচৰ পাজৰৰ মানুহ আহে। আৰু ভাগ্যটো ভাল আছিল যে ৰঙালী বিহুৰ সময় আছিল, গাঁৱৰ যিসকল ল'ৰা চহৰত কাম কৰিছিল তেওঁলোকো গাঁৱলৈ ঘূৰি আহিছিল। তাৰপাছত সেই ল'ৰা দুজন মানে তেওঁ তিনি ভাই ককাক বুজালে যে তেওঁৰ কি হ'ব। তেতিয়াহ'লে দ্বিতীয়জন আৰু সৰুজন যিহেতু অলপ পঢ়া লিখা আছিল, তেওঁলোক সেই লগৰীয়া কেইজনৰ লগত চহৰলৈ গুচি গ'ল। আৰু বৰজনায়ো গাঁৱত থাকি কি কৰিব, তেওঁ শাক পাচলি সৰু মৰু এটা বিজনেছ কৰে, ব্যৱসায় কৰে, য'তে ত'তে শাক পাচলি বিক্ৰী কৰিবলৈ যায়, তেনেদৰে চলি থাকে। এনেদৰে চলি চলি এটা বছৰৰ ভিতৰত সিহঁতৰ তিনিওজনৰ ভাই ককাই ইনকাম চ'ৰ্চ হাই লেভেল ইমান হৈ গ'ল, গাঁৱত আটাইতকৈ ধনী মানুহ সিহঁতে হৈ গ'ল, চবতকৈ ধনী মানুহ সিহঁতে হৈ গ'ল গাঁৱত। আকৌ এবছৰ পিছত আকৌ ৰঙালী বিহুৰ সময়ত আকৌ সৌগৰাকী অচিনাকি আলহী আহিলে। প্ৰথম অৱস্থাত আলহীজনক দেখি পাইতো সিহঁতৰ মনত মানে একদম পুৰা আগুন জ্বলি আছিলে কি কৰিব কি নাই। কিন্তু পাছত সকলো কথা অনুভৱ কৰি কিনে তেওঁলোকে আলহীজনক ক্ষমা কৰিলে, তাৰপিছত আলহীজনক থাকিবলৈ দিলে, আলহীজনক ধন্যবাদ জ্ঞাপন কৰিলে। পাছত সকলোৱে যে তেওঁ যদিহে জালটো পত্তা নহ'লেহেঁতেন, তেতিয়াহ'লে আজিও কিজানি সেই দুখীয়া ফেমিলি দুখীয়াই থাকি গ'লহেঁতেন, তেওঁলোকে সেই ধুনীয়া দিনটো চাব নাপালেহেঁতেন। যি কি নহওক বন্ধুসকল, এই গল্পটোৰ পৰা আমি এইটো বুজি পাওঁ যে কেনেদৰে এটা বস্তু আমাক উন্নতিৰ পথত ৰখাই থয়, আৰু কেনেদৰে এজন অচিনাকি মানুহৰ জৰিয়তে আমি ৰঙৰ পথ চাই পাওঁ। সেইদৰে
যিকোনো কাম ঘটিলে সেইটো বিবেচনা কৰি চাব, পটককে কাকো দোষাৰোপ নকৰিব, কাৰণ এটা কথা আছে, ভগৱান যি কৰে ভালৰ কাৰণে কৰে। ঠিক আছে বন্ধুসকল, পৰিশ্ৰম কৰিব লাগিব, পৰিশ্ৰম নকৰিলে আমি আমাৰ আশা পূৰণ কৰিব নোৱাৰিম। এই গল্প ইমানতে শেষ হ'ল, আশা কৰোঁ আপোনালোকৰ শুনি কিনে ভাল লাগিছে। যদি ভাল লাগে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক কৰিব, কাৰণ এইটো চেনেলত মই বিভিন্ন ধৰণৰ ভিডিঅ' গানৰ লগতে মই নিজৰ হিষ্টৰী আপোনালোকক শুনাই থাকিম। ঠিক আছে বন্ধুসকল, আৰু প্ৰত্যেক ভিডিঅ'ৰ নিচিনা এইবাৰো মই ক'ম, পূৰণ কৰিবলৈ চেষ্টা কৰক নিজৰ আপোন, যাতে সকলোৱে কৰি লয় আপোনাক আপোন। ধন্যবাদ, জয় আয়ক। লাইক এণ্ড ছাবস্ক্ৰাইব প্লিজ দিছ চেনেল।